কেইজনী ডাক ডাক্তৰৰ পৰা চাবলৈ হেঁপাহ দিলে কিন্তু সফল হ'ব পৰা নাই আৰু সেইখিনি মাক এতিয়া ঠিক কৰিব নোৱাৰোঁ যিখিনি মাক পাইছোঁ মই শিক্ষামন্ত্ৰিলৈও মোৰ ফালৰ পৰা অনুৰোধ নমস্কাৰ মোৰ নাম শ্ৰীম নেটৱালী শইকীয়া মই জম্মপুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিলোঁ তাৰপাছত পণ্ডিত দীনদয়াল উপাধ্যায় দৰ্শ মহাবিদ্যালয় বিজ্ঞান শাখা অধ্যয়নগত আছিলোঁ এইবাৰ মানে হায়াৰ ছেকেণ্ডেৰী দিছিলোঁ কিন্তু মই ভবা মতে ফলাফল নাপালোঁ আৰু সকলোৱে আচৰিত হ'ব যে মেথছৰ পৰীক্ষা দিছোঁ কিন্তু এক্সাম দিয়াৰ পিছত মোৰ তাত ব্লেংক আহিছে কোনো মাৰ্ক অহা নাই আৰু লগতে যিখিনি ছাবজেক্ট মোৰ আছিলে মোৰ ছাবজেক্ট আছামিজ ইংলিছ ফিজিক্স কেমেষ্ট্ৰী বায়লজি আছিলে কিন্তু মই যিমানখিনি কৰি আহিছিলোঁ পেপাৰত সিমানখিনি মই একো নম্বৰ পোৱা নাই আৰু লগতে ফিল্ড নামাৰ্কটোতো আহিছেই লগতে মেথছত ব্লেংক আহিছে আৰু এইখিনি নম্বৰ কেতিয়াও এক্সপেক্ট কৰিব নোৱাৰি তথাপিও মই কওঁ যে মোৰ কেমেষ্ট্ৰিত ইলেভেন আহিছে সেইটো কেতিয়াও মোৰ হ'ব নোৱাৰে আৰু ফিজি বটানী আৰু জুলজিত মাত্ৰ এইট আহিছে সেইটো কেতিয়াও সম্ভৱ নহয় আৰু ফিজিক্সত টেন আহিছে আৰু আছামিজত ফৰ্টি চেভেন আহিছে য'ত মই লেটাৰ ভাবি থৈছিলোঁ ফাৰ্ষ্ট ডিভিজন আছামিজত লেটাৰ আহিব বুলি ভাবিছিলোঁ কিন্তু তাৰটো নাহিলেও আৰু লগতে আটাইকেইটাতো মোৰ ফেইল চাব ফেইল মাৰ্ক আহিছে আচাৰ ইংলিছত যেন টেন থাৰ্টি ফাইভ আহিছে সেইটো কেতিয়াও সম্ভৱ নহয় গতিকে মোৰ ফালৰ পৰা মই শিক্ষা ব'ৰ্ডলৈ ব'ৰ্ডলৈ অনুৰোধ কৰিছোঁ যাতে মোৰ যদি যিয়ে হৈ আছে মোৰ ৰিজাল্টটো যাতে ভাল আহিব লাগে তেওঁলোকে নিৰীক্ষণ কৰক আৰু সিমানখিনিয়ে কওঁ কাৰণ মোৰ ইমানখিনি কষ্ট কৰাৰ পিছত মই মোৰ ফলাফল পোৱা নাই যদি লিখিত হৈ আহিছোঁ তথাপি মই পোৱা নাই সিমানখিনি মাৰ্ক তেওঁলোকে নিৰীক্ষণ কৰক আকৌ এবাৰ সেইটোৱে অনুৰোধ অনুৰোধ যে কেইজনী ডা ডাক্তৰৰ পৰা চাবলৈ হেঁপাহ দিলে কিন্তু সফল হ'ব পৰা নাই আৰু সেইখিনি মাক এতিয়া ঠিক কৰিব নোৱাৰোঁ যিখিনি মাক পাইছোঁ মই মানে গতিকে তেওঁলোকে আকৌ এবাৰ নিৰীক্ষণ কৰক শিক্ষামন্ত্ৰীলৈও মোৰ ফালৰ পৰা অনুৰোধ যদি তেওঁ মোৰ ৰিজাল্টটো চাওক তাতে ইমান দৰিদ্ৰ ঘৰৰ হোৱাৰ পাছত যি বহুত কষ্টৰে পঢ়িছিলোঁ কিন্তু সেইখিনি কেতিয়াও ফলাও পাব নোৱাৰিলোঁ কাৰণ সফলতা হোৱাৰ সপোন দেখিছিলোঁ কিন্তু সপোনত আগবাঢ়ি গৈছিলোঁ কিন্তু পৰা নাই এতিয়ালৈকে কাৰণ মোৰ ৰিজাল্ট ইমান বেয়া আহিছে আৰু এইখিনি মাৰ্কচ কেতিয়াও মোৰ বাবে যোগ্য নহয় পিছত নাই মই একেবাৰে ভাগি পৰিছোঁ কাৰণ এইটো কেতিয়াও মোৰ বাবে সম্ভৱ নাছিলে এতিয়া পণ্ডিত দীনদয়াল উপাধ্যায় দৰ্শ মহাবিদ্যালয় পাডুৱাম বিহালী এগৰাকী ছাত্ৰী মোৰ ছোৱালীজনীৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট পোৱাৰ পিছৰ পৰাই মোৰ ঘৰখন শোকত ভাগি পৰিছোঁ যিহেতু আজি তাই মানসিক মানসিকভাৱে তাই ভাৰসাম্য হেৰুৱাই গৈছে যিহেতু তাই আজি আমি দিনা নিশাই মাক দেউ মাক দেউতাকে তাইক পঢ়াই দি পেলাই ৰখাৰ নিচিনা অৱস্থা হৈছে যিহেতু তাই খোৱা বোৱা সকলোখিনি ত্যাগ কৰি দিছে কাৰণ তাই যি ধৰণে আশা কৰিছিলে আজি সেই আশা নিৰশা হ'ল গতিকে মই শিক্ষা বৰ্ডলৈ অনুৰোধ জনাইছোঁ যাতে তেওঁৰ ছাবজেক্টকেইটা সম্পূৰ্ণভাৱে নিৰীক্ষণ কৰি পেলাই সু ব্যৱস্থা কৰি দিয়ে যেন মই অশেষ কষ্টৰে ছোৱালীজনীক মই পঢ়াইছিলোঁ গতিকে আজি তাইৰ মাৰ্কশ্বিটখন দেখি মোৰ ঘৰৰ সকলো পৰিয়ালে মমোহিত হৈছোঁ